আপুনি তালুকদারিনী শব্দটোত ইমান এম্ফেছিছ দি কথা কৈছে যে তেখেতৰ প্ৰতি আপোনাৰ দৰদটো অলপ বেছি হ'ল নেকি? এই তালুকদাৰিনী বিৰাট সাদৰী বুজিছে, ইমান আদৰ সাদৰকৈ কথাবোৰ পাতে। এটা কাম কৰিম বুজিছে, মই তালুকদাৰিনীৰ লগত ভিতৰত ব্যস্ত হৈ থাকিম, ব্যস্ত মানে কথা বতৰা পাতি থাকিম। ৰাতিপুৱা সোমাইছে, তাৰমানে দীপকৰ ৰুম গ'ল। মালিকৰ কাৰণে কিমান কষ্ট কৰিছে, ইফালে ৰুমটোৱে গ'ল। কালিলৈকেতো এই ৰুমটো দীপক আছিল। ছাৰ, এখেতে মালিক। ছাৰ, এখেতৰ কিন্তু লাইচেন্স নাই, কথা পাতক দেই। কি কৰে এতিয়া? হয় নেকি? ঠিক আছে, মই গাখীৰৰ কোৱালিটিটো চেক কৰি লওঁ, কিবা যদি খেলি মেলি পাওঁ গৰুৰ উহা কিন্তু চিজ কৰি দিম। উঠক, উঠক বুলি কৈছো নহয়, মই কিবা বেয়াকৈ কোৱাৰ আগতে ওলাই যাওক। মানে এই বাপৰে, চকুৰে একদম ধোঁৱা কোৱা দেখিছো দেই। বাকী দুজনৰতো কামেই নাই, মই অকলেই গৰু খেদিছো, খীৰাইছো, পলাইছো, এটা মানুহে ইমানবোৰ কাম কৰিছো। মুখত ধুছেল, হাতত বাচান, আঘাতত লাঠি, কোনোবাই ফটো তুলি হোৱাটছআপ নাই ফেচবুকত দিছি, জমনি জমনি কমেন্ট দিছি, অচি ছাৰে থানাত মাতি নি মোক কেনাই গালি দিছি। তেৰি, আপুনি আচল কথাটো কৈ দিলেই হয়। কলো, তাৰপিছত আৰু গৰম। চাকৰি কাৰ কৰছ, ভাড়াঘৰৰ মালিকৰ না চৰকাৰৰ? তই চিন্তা কৰচোন মই কি কৰোঁ। বৰ বেয়া কথা হ'ল নহয়, এইফালে মালিকনী বা আৰু মুণ্ডাই আশা কৰি আছে, আপুনি এজনী হ'লেও খীৰাই আনিব, তেতিয়া দহজনী হ'ব, কামটো হ'লহেঁতেন। হে ভগৱান, তই কথাবিলাক নুবুজাকিয়া, চাকৰিটো গেলি মই খাম কি? জানো, কিন্তু ভাড়াঘৰ গ'লে থাকিব ক'ত? সেইটো চিন্তা কৰিতো মোৰ মাথাটো গৰম হৈ আছে। আ যা, যি হয় হ'ব, তই কৈ দিগে কলিতা পুলিছে গাখীৰ আনিব নোৱাৰে। হয়নে? মই গালি খাবলৈ, আপোনাৰ নিজৰ সমস্যা আপুনি নিজেই চম্ভালিব, মই মোৰ কাম কৰি দিছোঁ বছ। এতিয়া খালি ধুনীয়াকৈ পায় অকণমান খাব পালে হ'ল আৰু। তেৰি, কি কৰা যায় আই? আ হ'ব যা, ৰাতিপুৱা দেখা যাব। গুড মৰ্নিং দাদা। গুড মৰ্নিং, ভেৰি গুড মৰ্নিং। অলপ সোনকালে উঠে যেন পাওঁ। উঠা হয়, সোনকালে শুওঁ যে, শেষ ৰাতি প্ৰায় টোপনি নাহে। মোৰো বুজেনে, সেইকাৰণে টোপনি নহাটো এটা অভ্যাসত পৰিণত হৈ গৈছে। টেনচন, চকু মেলিলে সমস্যাবিলাক চকুৰ আগত ভাঁহি উঠে, চকু মুদিব নিদিয়ে। অ' বাই দা ৱে, কালি আপোনাক বিচাৰি মানুহ এজন আহিছিলে, চিনাকি নেকি? কালি অ' তেখেত, নাই নাই, মোৰ চিনাকি নহয়, মোৰ ষ্টুডেণ্ট এগৰাকীৰ দেউতাক। অকণো মেনাৰ্ছ নাজানে, কাক কেনেকৈ সন্মান কৰিব লাগে জীয়েকৰটো নাই, বাপেকৰো নাই, টকাৰ ভেম। মোক কিনিবলৈ আহিছিল। আপোনাক কিনিবলৈ মানে? মোৰ শিক্ষকতা বৃত্তিটো, ঘৰত গৈ টিউচন কৰিব লাগে, বহুত হেজাৰ টকা দিব হেনো। কথাষাৰ ছোৱালীজনীয়ে কৈছিল, মোৰ খং উঠিয়ে আছিল। দেউতাক অহাত ভালেই পালোঁ, একেবাৰে মুখ মেলিব নোৱাৰাকৈ গালি পাৰিলোঁ। কথাটোৰ মানে সেইটোৱে, তাৰমানে আপুনি টিউচন নলয় নেকি? নলওঁ, কিন্তু কোনোবা দুদিনমানৰ বাবে আহিব পাৰে, কিবা ডাউট ক্লিয়াৰ কৰিবলৈ, কিন্তু তাৰ বাবে মই পইচা নলওঁ, মোৰ সময়খিনি ভালদৰে পাৰ হৈ যায়। অৱশ্যে আগৰ ঘৰটোত ল'ব পৰা নাছিলোঁ, তাত দুজনমান ল'ৰা আছিল, সিহঁতৰ প্ৰকোপত ছোৱালী আহিবই নোৱাৰা হ'ল। এৰা, কি কৰিব, বুজিছে, মানুহজন অহাত মইও আচৰিত হৈছিলোঁ, বোলো ভাড়াঘৰ লৈছেহে মানুহ আহিলেই নে?
বেয়া নাপাব দাদা, মানুহজনে আৰু কেতিয়াও এফালে মুখ নকৰে। অৱশ্যে বেপাৰী মানুহ ক'ত লাজ পাব, থাকেই বুজিছে, এই ধৰণৰ একজাত মানুহেই আছে। কিন্তু আপুনি এই টিউশ্যনটো ৰিজেক্ট কৰাৰ কাৰণে মই বৰ ভাল পাইছোঁ। স্কুলত ক্লাছত যদি ভালদৰে পঢ়োৱা যায় তেনেহ'লে টিউশ্যনৰ কি প্ৰয়োজন? অঁ অৱশ্যে ৰিকুৱাৰমেণ্ট অনুযায়ী দুই এজনক চাই দিছে, সেইটো বেলেগ কথা। কিন্তু টিউশ্যনৰ নামত আৰু এখন স্কুল খুলি ল'ব, এই কথাটো মানি লোৱাত অকণমান মই দিগদাৰ পাওঁ। অৱশ্যে এটা কথা, আজিকালি আকৌ টিউশ্যন কৰিয়েই মাষ্টৰ মাষ্টৰনীবিলাক বহুত ধনী হৈ গৈছে। হয়, বহুতে দৰমহাৰ পইচা নুচুৱেই। আপোনাক পইচা নালাগে? কি কৰিম, যিখিনি দৰমহা পাওঁ সেইখিনিয়ে বহুত। এওঁৰ ঘৰলৈ দিওঁতে যিখিনি খৰচ হয় সেইখিনিয়ে। এৰা, বৰ বেছি পইচা নালাগে দিয়ক, পিছত লোক বাঢ়ি বাঢ়ি গৈ থাকে, শেষত বুঢ়া বয়সত জেলত সোমাব লাগিব। বাৰু আহিছোঁ দিয়ক। এওঁ আকৌ চাহ বাকী হেৰি ক'লে হ'ল হয়নে, এইবিলাক কৰি থাকিব। আহিছোঁ দেই। বাৰু। অ মা, মাও গাখীৰ খেতি ঠিকে থাকে আছেনে? কি হ'ল, গাখীৰৰ টেনচনত তই কালি ৰাতি শুৱাই নাই নেকি? কেনেকুৱা সপোন দেখিছোঁ, ৰাতিটো ভালকৈ শুবই নোৱাৰিলোঁ। তুমি যে থৈছিলা ভালকৈ গাখীৰখিনি, সেইখিনি বোলে মেকুৰী এটাই খাই আছে। মই আকৌ চাবলৈ যাওঁতে কি দেখিছোঁ জানা, নাথে মোলে হাঁহি হাঁহি চাই চাই গাখীৰখিনি খাই আছে। ঐ, গাখীৰৰ মাজত আকৌ নাথ ক'ৰ পৰা ওলালি? ক'ৰ পৰা আহিল গম নাপাওঁ। মুঠতে তিনিজন ভকত বিচাৰা, সোনকালে তুমি পায়স বনোৱা, খুৱাই দিয়া আৰু মোক উদ্ধাৰ কৰা। উফ ৰাম, ছজনী হৈছে হে ৰ, কালি দেখোন কলিতা পুলিচে আকৌ খবৰেই নিদিলে, গৰু বা পালে নে নাই? হা, নাপালে হ'ব নেকি, ধেমালি পাইছে? পুলিচ হৈ গৰু গাখীৰ অকণমান খীৰাই আনিব নোৱাৰিলে কিহৰ পুলিচ? তাকে, সেইটো হয়, কিন্তু গাখীৰ খীৰাই আনি যদি ৰুমতে থৈ দিছে, সেইবোৰ গাখীৰ হৈ থকা নাই, আকৌ দৈ হৈ গ'ল। দৈ হয় গাখীৰ হয় মই কিন্তু সেইবোৰ গম নাপাওঁ। যদি এইবাৰ কিবা খেলি মেলি কৰে নহয়, মই কিন্তু কলিতাক ঘৰৰ পৰা উলিয়াম। মই কিন্তু তোমাক এইটো কথা কৈ থলো, নিজেতো ইমান দিনৰ পৰা আছে, এতিয়া কোনোবা এটা খোলালিয়ে কাটা আনি ঘৰত সোমোৱাই লৈছে। ইয়াক মই দেখিলো বুলিহে? অ, বাপেৰে গম পাই নাপায়? গম নাপাওঁ, গম পায় নে নাপায়। মা, মই কিন্তু কলিতাক দিগদাৰ লগাম, যদি গাখীৰ দিব নোৱাৰে মই কিন্তু দিগদাৰ লগাম, মই কৈ দিছো। ৰবা, মই গৈ আহোঁ, মুঠতে যি বাধা আছে সোনকালে আঁতৰিব লাগে আৰু। অ, কলিতাই যদি গাখীৰ আনি দিব নোৱাৰে নহয়, ই কিন্তু কলিতাক সাংঘাতিক গালি পাৰিব। এৰাটো গাখীৰ কমনো খীৰাব নোৱাৰিবনে? আমি কিটাই পাঁচজনীকে খীৰাই আনিলোঁ, সি পুলিচটো হৈ নোৱাৰিব নেকি বাৰু? হে প্ৰভু, কালি অনা গাখীৰকণ ভালে থাকিলেই হয় আৰু। নাই, এবাৰ গৈ চাই অহাই ভাল হ'ব। আপুনি হোৱা হলে বিচনাৰ পৰাই নুঠিলেহেঁতেন, মানে চাহ একাপ দিওঁতে একদম হুলস্থুল। আৰা, চাহ কাপৰ কাৰণে মই হুলস্থুল কৰা নাই হে, আৰু কালি তোমালোকে যিখিনি কষ্ট কৰিছা তাৰ কাৰণেতো মই এপ্ৰিচিয়েট কৰিছোৱে। ময়োতো কম কষ্ট কৰা নাই, লোকৰ গোহালিত সোমাই মহৰ কামোৰ খাই খাই অহা আন্দাজতে বিচাৰি বিচাৰি গাখীৰ খীৰাই আনিছো, কেইবাৰ যে লাট খাইছো, কষ্ট ময়ো কৰিছো। এ হ'ব, আমাৰ সমান কৰা নাই, গোহালিত বান্ধি থোৱা গাইজনীক খীৰোৱাটো একো ডাঙৰ কথা নহয়। অ, বান্ধি থোৱা গাইৰ গাখীৰ হ'লে হ'ব নাই আকৌ? এ হ'ব হ'ব, সেইবোৰ আৰু নুলিয়াবা, কালি তামাম কষ্ট হৈছে, বৰায়ো তালুকদাৰিনীৰ লগত তামাম লেকচাৰ মাৰিছে। বাৰু এইবিলাক বাদ দিয়া, মোৰ বস্তু এটা হেৰাইছে। আপোনাৰ বস্তু হেৰাইছে বিচাৰি লওক আকৌ, মোক কিয় চিঞৰি আছে? এ তেৰিকা, বস্তুটো বিচাৰি পোৱা নাই কাৰণে তো চিঞৰিছো। কি বস্তু হেৰাল আপোনাৰ? মোৰ অফিচলৈ লৈ যোৱা বেগটো নাই, সদায় আনি পেলাই বেডৰুমত থওঁ, আজি দেখো নাই। বেডৰুমতে থৈছে যদি তাতে চাগে আছে আকৌ, আমি কি কৰিম বেগটো লৈ পেলাই? তাৰমানে তুমি নাই লোৱা? আৰে, মই আকৌ আপোনাৰ বেগটো কেলে ল'ম? আৰু মোনেতো আপোনাৰ বেগলৈ নাচায়েই, নুচুৱেই সি। আচ্ছা ৰ'বচোন, আচল কথাটো কোৱাই নাই, এই কলিতা পুলিচে কালি গাখীৰ খীৰাই আনিব পাৰিলে নে নোৱাৰিলে খবৰটো নিদিলেই নহয়, মোন এতিয়া তালৈকে গৈছে। আৰু এটা কথা নহয়, এই কলিতা পুলিচে যে কোনোবা মানুহ এটা আনি ঘৰত ৰাখিছে আপুনি গম পাই নে নাপায়? পাওঁ, আপাটো সিদিনা লগো পাইছো, কিন্তু কলিতা খুঁটিবলৈ সময়ে পোৱা নাই নহয়, ইটোৰ পিছত সিটো লেঠা লাগিয়ে আছে। মোন এতিয়া কলিতাৰ ওচৰলৈ গৈছে, বুজিছে নাই, সি যদি গাখীৰ আনিব নোৱাৰে নহয়, এই গোটেই কথাবোৰ লগ লগাই আপুনি তাক ভালকে ধমকি এটা দি দিব, আৰু সি যদি বেছি কিবা কয় তেনেহলে ঘৰ খালী কৰি ইমিডিয়েট যাবলৈ ক'ব, মই কৈ দিলো। কিন্তু মোৰ বেগ কলৈ গলি তই?
কালি ইমান মিঠাকে কথা পাতিলো, কিন্তু মাতিলে কাকতি। আচৰিত কাকতি, গঙ্গা বৰ্তা, গঙ্গা বৰ্তা, আপুনি কৰ পৰা আহিলে? কোন গঙ্গা বৰ্তা, কোন গঙ্গা বৰ্তা? ৱা, আপুনি আকৌ গঙ্গা বৰ্তা? মই গঙ্গা বৰ্তা নহয়, মই বৰা হয়, বৰা। কোন গঙ্গা বৰ্তা? নহয় নেকি? এ খাইলা কাকে, অ ৰবচোন, আপুনি কথা পাতি বেয়া মাত মাতে নে নাই? বেয়া মাত? এ কেতিয়াবা কিবা কাৰণত সংগতি থাকিলে দুই এটা বেয়া শব্দ মুখেৰে শ্লিপ হৈ ওলাই যায় আৰু, কি কৰিবা। অ তাৰমানে অনবৰতে মাতি নাথাকে? নাথাকো। অ তাৰমানে আপুনি গংগা বৰ্তা নহয়, গংগা বৰ্তাই অনবৰতে বেয়া মাত মাতি থাকে? অ তাৰমানে মই এতিয়া বেয়া মাত মাতি থকা হলে তোমাৰ গংগা বৰ্তা হৈ গলোহেঁতেন নহয়? অ তো আকৌ গংগা বৰ্তা, এইখিনিতে ডাঙৰ ডিল এটা আছে, আপোনাৰ নাই, বাকী চব একে। গংগা বৰ্তাৰ এইখিনিতে ডাঙৰ মোচে কোচা আছে, আপোনাৰ নাই, বাকী চব একে। অ হয়নে, পাছে তুমি বা কোন? মোক চিনি পোৱা নাই? মই মানেশ্বৰ, আচল নামটো ঈশ্বৰ চন্দ্ৰ চমুৱা। আগতে মানে মই এই কথাই প্ৰতি মানে মানে কৰি থাকোঁ কাৰণে মানুহে মোক নামটোৰ আগত মানেটো লগাই মানেশ্বৰ কৰি দিছে। অৱশ্যে মায়ে মোক ধনটো সোণটো বুলি মাতে, গঙ্গাকো দেখিব নোৱাৰাকেইটা মোক অপৰা বুলিহে কয়। বা বেছ দীঘলীয়া চিনাকি পৰ্ব দেই। পিছে ইয়াত কেনেকৈ, ক'ৰ পৰা? মই মানে ঠেত্ৰি, কথাটোতে খেলি মেলি লাগি যায়, কোনটো কওঁ? সঁচাটো ক'ব নোৱাৰোঁ, মিছাটো ক'বলৈকে বেয়া লাগে। কি সঁচা মিছা হে? আপুনি নুবুজিব, সৌ তাতে থাকোঁ চুলি নাইকিয়া পুলিচটোৰ লগত, সি মোক খোলখালি বুলি মাতে যদিও সি মোৰ ভিনী নহয়। কথাটো বুজিলে বুজিব, নুবুজিলে নাই। এটা কথা কওঁ, আপুনি যদি বেয়া মাত খাই মাতিলেহেঁতেন আপুনি একদম গংগা বৰ্তা হ'লহেঁতেন, সেইটো খাটা। কাকতি ভাগৰটো একোটা চেম্পুল আহে আৰু, পিছে কাকতি বা আছে নে নাই? হে ৰি কাকতি, হে উঠাই নাই নেকি হে কাকতি? নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই সাগৰিকা গোস্বামীয়ে লৈ আহিছোঁ এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। তাকে বুঝছে, অফিচলৈ নিয়া বেগটো বিচাৰি পোৱা নাই, অথনিৰ পৰা বেগটো বিচাৰিয়ে আছো। আছে ক'ৰবাত, যাওঁ দিয়ক, যাওঁতে সোমাই যাব, তালুকদাৰণীৰ কিবা বেলেগ কথাও থাকিব পাৰে। তেনেহ'লে মই বৰ কষ্ট পাওঁ, তুমি বিচৰা বস্তুবোৰ দিবলৈ মইতো অকণো কৃপণালি কৰা নাই। কিনো টেনচন টেনচন কৰি থাকে, যেতিয়াই লগ পাইছো তেতিয়াই এটা শব্দ টেনচন। এই শেষত গৈ দেখিব এই শব্দটো আপোনাৰ মেনিয়া হৈ গৈছে, পানী গিলাচ খাওঁতেও ক'ব বৰ টেনচন। নক'ব বুঝে, এই কেইদিনমান হৈছে কথাবিলাক মোৰ মতে হোৱা নাই। বাই দাউৰী, এই ৰাতিপুৱা আহিলে যে মৰমৰ খোলখালীয়েকক লগ ধৰিবলৈ আহিলে নেকি? নহয় হে, তালুকদাৰিণীয়ে ফোন কৰিলে, অফিচলৈ যাওঁতে এবাৰ সোমাই যাবলৈ কৈছে। অ সোমাই দিব, মোক নহয় আপোনাক সোমাব দিছে। আচ্ছা, আৰে কালিৰ গাখীৰৰ কেছটো ধৰা পৰি যোৱা নাইতো? তাকেতো, মই দেখোন ভিতৰত কথা পাতি আছিলো, আপুনি কেনেকৈ ধৰা পৰিব? হেৰি কৈছো নহয়, কথাবিলাক মোৰ মতে হোৱা নাই, ক'ৰবাত কিবা এটা নহয় কিবা এটা গণ্ডগোল লাগিবই। এ নহ'বও পাৰে, বেলেগ কথাও হ'ব পাৰে, দিয়কচোন। জানো, ধৰা পৰিলে কিন্তু তামাম বদনাম হ'ব হেৰি, তালুকদাৰণীয়ে আন কাৰোবাক কওক, আন কাৰোবাই কাৰোবাক কওক, কাৰোবাক কাৰোবাক কৈ শেষত গৈ গাখীৰ চোলৰ নাম পাওঁ নেকি? হেৰা হে, মোক ক'বলৈ দিলে মই আপোনাক ক'লো, যাওঁ দিয়ক। অ অফিচলৈ যাব নহয়? যাম, তাকে বুজিছে, অফিচলৈ নিয়া বেগটো বিচাৰি পোৱা নাই, অথনিৰে পৰা বেগটো বিচাৰিয়ে আছো। আছে ক'ৰবাত, যাওঁ দিয়ক, যাওঁতে সোমাই যাব, তালুকদাৰণীৰ কিবা বেলেগ কথাও থাকিব পাৰে।
আহোঁ দিয়ক। তালুকদাৰিনীৰ লগত অন্য কি কথা থাকিব পাৰে? মানুহগৰাকীকতো মই সেনেকৈ ভালদৰে মাত বোল নকৰোঁৱেই। এওঁক ক'লে আকৌ এওঁ কথাৰ অৰ্থ বেলেগ উলিয়াবগৈ। নাই, নোকোৱাই ভাল। চেহ, বেগটো বিচাৰোঁতে অন্যবিলাক কাম কৰিবই পৰা নাই। ৰ'বা, যোৱা। পাপা, পাপা ৰ'বাচোন। ও পাপা, কালিৰ পৰা যে তুমি মোক মাত বোল কৰা নাই, কথাটো কি? কিয় মাতা নাই? তুমি ভালকৈ গম পাইছা। মই একো বুজা নাই, মোৰ কিবা ভুল হ'ল নেকি? ভুল তোমাৰ নহয়, ভুল মোৰ হৈছিল। তোমাক প্ৰয়োজনতকৈ বেছি মৰম কৰিছিলোঁ, বেছি বিশ্বাস কৰিছিলোঁ। তুমি কি কৈছা মই একো বুজিব পৰা নাই। কালি তোমাৰ নন্দিতা মেমক লগ কৰিবলৈ গৈছিলোঁ, তোমাৰ পঢ়াৰ বিষয়ে কিছু কথা পাতিবলৈ গৈছিলোঁ, কিন্তু তোমাৰ বাবে মই তোমাৰ মেডামৰ পৰা বহুত অপমান পাবলগীয়া হ'ল। তোমাক তো মই মিছা কথা ক'বলৈ বাধ্য কৰোৱা নাছিলোঁ। মই কি মিছা কথা ক'লো? তুমি ক্লাছৰ ভিতৰত টপ হোৱা বুলি কিয় মিছা কথা কৈছিলা? মই তোমাক মিছা কথা কোৱা বুলি কোনে ক'লে? মেমে, মেমৰ ছাবজেক্টত তুমি ফেইল কৰিছা। তাতকৈ ডাঙৰ কথাটো হ'ল, মেমক তুমি টকাৰ লোভ দেখুৱাইছা। মেমৰ তাত টিউশ্যন নোলোৱাৰ বাবে মেমে তোমাক নম্বৰ কমকৈ দিছে বুলি মই কৈছো বুলি তুমি কৈছা? মেম, মেমকতো মই লগেই পোৱা নাই। তেনেহ'লে মেমে মিছা কথা কৈছে নেকি? ক'ব নোৱাৰো পাপা, মই তোমাক কেতিয়াও মিছা কথা কোৱা নাই। মেমেও মোক খুব ভাল পায় আৰু ময়ো মেমক খুব ভাল পাওঁ। মেমে মোৰ কথা তেনেদৰে কিয় ক'লে মই একেবাৰেই বুজিব পৰা নাই। ক'ব নোৱাৰো, কিন্তু এটা কথা মনত ৰাখিবা, যদি কাৰোবাৰ দৃষ্টিত তোমাৰ বাবে মই তললৈ নামিব লগা হয় তেনেহ'লে মই বৰ কষ্ট পাওঁ। তুমি বিচৰা বস্তুবোৰ দিবলৈ মইতো অকণো কৃপণালি কৰা নাই, কথাষাৰ মনত ৰাখিবা। আৰু এটা কথা মনত ৰাখিবা, তুমিয়ে মোৰ বৰ্তমান আৰু ভৱিষ্যত। তোমাৰ বাহিৰে এই পৃথিৱীত মোৰ আন কোনোবা আছে জানো? গতিকে কথাষাৰ মনত ৰাখিবা। আহিছোঁ। নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই সাগৰিকা গোস্বামীয়ে লৈ আহিছোঁ এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। ঠিক আছে, মই ৰৈ দিছোঁ। গৰু পালেও আপুনি গাখীৰ খীৰাব নোৱাৰিব, মই সহায় কৰিব লাগিব। তোক মই যাবা কৈছো নাই? এই, মই বাহুবলী কলিতা পুলিচ হয়। কি বুলি ভাবছা? মাকলা পাৰি। কিমান দিন হল? মোৰ এতে থাকিব বহুত বছৰ হল। হব যা, তই যা।
ঠিক আছে মই ৰৈ দিছো গৰু পালেও আপুনি গাখীৰ খিয়াব নোৱাৰিব মই সহায় কৰিব লাগিব তেতেৰি তোক মই যাব কৈছো নাই এই মই বাহুবলী কলিতা পুলিচ হয় কি বুলি ভাবছা নোৱাৰেও গাখীৰ খীৰোৱাৰ এটা কায়দা আছে দুয়োখন হাতেৰে এনেকে মৰমত গৰুৰ হাত ধৰিব লাগিব চাওক তাৰপিছত চুইট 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 এনেকে মৰমত খীৰাব লাগিব এই চুইট চুইট তোক যাবা কৈছো নাই যা ননচেন্স ষ্টুপিড হোপলেস এ হৈছে ঠক এ ভাল হওক বুলি সহায় কৰি দিবলৈ লৈছো নালাগিলে নাই মোৰ কি আহে যায় মা কচম মোৰ কাম নাই মই গাখীৰ খীৰাই থাকিম ইচ ৰাম ইবা কোনফালৰ পৰা আহে সেইফালৰ পৰা আহে নে এফালৰ পৰা আহে ইমান দেৰি হ'ল অন্যদিনাটো ইমান সময় দুবাৰ তিনিবাৰ আহে গাখীৰ যদিও নলওঁ মই সর্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিবৰণ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফেচমল গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি ফ্লাই ইয়াত আছে ষ্টাইল আৰু কালাহিট